টাইমেটৰ দৰ্শকক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ লৈ আহিছো। টিয়কত এটা ভয়াবহ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। নিমিষতে জ্বলি ভস্মীভূত হৈছে কেইবাটাও বাসগৃহ আৰু লক্ষাধিক টকাৰ সম্পত্তি বিনষ্ট হোৱাৰ লগতে জীৱন্তে অগ্নিদগ্ধ হৈছে বহু পশুধন। টিয়কৰ মিচিং গাঁৱত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। জীৱন্তে অগ্নিদগ্ধ হৈছে পশুধন। খোৱা দোৱা পৰিৱেশৰ সৃষ্টি হয় সোণাৰী মিচিং গাঁৱত। কেইবাটাও বাসগৃহ জ্বলি ভস্মীভূত হৈছে। শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি একাংশই সন্দেহ প্ৰকাশ কৰিছে আৰু ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ বাহন পলমকৈ উপস্থিত হোৱাৰ অভিযোগ উত্থাপন কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। অগ্নি নিৰ্বাপক বাহিনীৰ কৰ্মচাৰীক জবাবদিহি কৰিছে স্থানীয় একাংশ লোকে। লক্ষাধিক টকাৰ সা সম্পত্তি বিনষ্ট হৈছে আৰু ইতিমধ্যে আমি দৰ্শকক জনাই আছো টিয়কৰ মিচিং গাঁৱত সংঘটিত হৈছে ভয়াৱহ অগ্নিকাণ্ডৰ ঘটনা। কিছু দৃশ্যাংশ আহিছে আমাৰ হাতত, সেই দৃশ্যাংশ দেখুৱাইছো। পুৱতি নিশা সংঘটিত হৈছে এই বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। চাওক, যথেষ্ট খোৱা লোৱা পৰিৱেশৰ সৃষ্টি হৈছে। কেইবাটাও বাসগৃহ এইদৰে জুইৰ লেনিশান পিঠাই আগুৰি ৰাখিছে। মিচিং অধ্যুষিত এই এলেকাটোত কেনেকৈ আচলতে জুইৰ সূত্ৰপাত লাগিল তাক লৈ ৰহস্যৰ সৃষ্টি হৈছে, খোৱা লোৱা পৰিৱেশৰ সৃষ্টি হৈছে। জীৱন্তে অগ্নিদগ্ধ হয় কেইবাটাও পশুধ। লক্ষাধিক টকাৰ সম্পত্তি বিনষ্ট হৈছে। ঘটনা সংঘটিত হোৱাৰ পাছত অগ্নি নিৰ্বাপক বাহিনীক খবৰ দিয়া হৈছে কিন্তু সময়মতে অগ্নি নিৰ্বাপক বাহিনীৰ বাহন উপস্থিত নোহোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু তাৰ পাছত স্থানীয় একাংশ লোকে যথেষ্ট উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে। অগ্নি নিৰ্বাপক বাহিনীৰ যিসকল লোক আছিল তেওঁলোকক জবাবদিহি সকলো সা সম্পত্তি জুইত ভস্মীভূত হোৱাৰ পাছত দিশহাৰা হৈ পৰিছে পৰিয়ালকেইটা, কথমপি প্ৰাণ ৰক্ষা পৰিছে পৰিয়ালকেইটা। আমি দৃশ্যাংশসমূহ ক্ৰমশঃ দেখুৱাই আছো, এয়া চাওক। কেইবাটাও বাসগৃহত এইদৰে জুয়ে আগুৰি ৰাখিছে। এটা সম্পদো আচলতে বচাব নোৱাৰিলে, সকলো জ্বলি ভস্মীভূত হৈ গৈছে, ছাই হৈ গৈছে আৰু সম্পূৰ্ণ দিশহাৰা হৈ পৰিছে লোকসকল। আৰু ততালিকে অগ্নি নিৰ্বাপক বাহিনীক যদিও বা খবৰ দিয়া হৈছে, সময়মতে অগ্নি নিৰ্বাপক বাহিনীৰ লোক ঘটনাস্থলীত উপস্থিত নোহোৱাৰ অভিযোগ উত্থাপন হৈছে। আৰু তাৰ পাছত দৃশ্য চাওক, কিন্তু স্থানীয় লোকসকলে এইদৰে জুই নুমুৱাবৰ বাবে নেৰানেপেৰা চেষ্টা অব্যাহত ৰাখিছে। ঘটনা সংঘটিত হোৱাৰ পাছত যথেষ্ট এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল। স্থানীয় একাংশ লোকে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিল আৰু অগ্নি নিৰ্বাপক বাহিনীৰ কৰ্মচাৰী এইদৰে জবাবদিহি কৰিছে। আৰু এই ঘটনাৰ পাছত সমগ্ৰ অঞ্চলটোত চেপা উত্তেজনাৰ সৃষ্টি হৈছে। ৰহস্য এতিয়া উদঘাটন কৰিব পৰা নাই কিন্তু একাংশৰ মতে শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হ'ল। বহু ঘণ্টা ধৰি এইদৰে জুই লেনিফান শিখাই আগুৰি ৰাখিছিল বাসগৃহকেইটা। জীৱন্তে অগ্নিদগ্ধ হৈছে কেইবাটাও পশুধ। আৰু তাৰ পাছতেই স্থানীয় লোকসকল যথেষ্ট উত্তেজিত হৈ পৰিছিল আৰু অগ্নি নিৰ্বাপক বাহিনীৰ কৰ্মচাৰীক জবাবদিহি কৰিছিল স্থানীয় একাংশ। আমাৰ এছ ডি চি বাইদেউ, বাইদেউক ইমানে ফোন কৰিছোঁ কিন্তু বাইদেউ ফোনটো ৰেছপণ্ড দিয়া নাই আমাক। সেই ৰাতিপুৱা আমি টি এম পি কে ফালৰ পৰা ইমানে গৰিহণা দিছোঁ, অহা কাইলৈ আমি প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম। সেইবিলাক যোনটো তেওঁলোকে ঘাটিলতি কৰিছে এতিয়া, আৰু ইয়াত যোনটো এতিয়া গোটেই ৰাইজে সহযোগ কৰি এতিয়া জুই নোমাৰ পিছত তেওঁলোকে এতিয়া ভেকু ভাওনা দেখুৱাবলৈ আহিছে ইয়াত। এতিয়া 5 মিনিটৰ পিছত তেওঁলোকৰ ইমানে ঘটিলতি বেয়া, পানী নাইকিয়া হৈ গৈছে এতিয়া ফায়াৰ ব্ৰিগেডত।
আর তেলকর ইমানে অবস্থা বেয়া ফাইভ পতা জুই জুই নুমাব পড়া নাই ইত্যালে আচ্ছা তিনি ঘর চারি ঘর ঘর অবস্থা বেয়া গোটে সম্পূর্ণ জ্বলি রাস হয়ে গেছে গোটে রাইজে হাতে লুটে লাগি মেলি জুই নুমার পিছতে গোটে ফায়ার ব্রিগেডে এন্টি কমারি আইসে মানে লাস্টত ভাইকু ভাওনা দেখাবল আছে আর দশ মিনিটর পিছত পানি শেষ হবল ইমানে অবস্থা বেয়া পানি শেষ হয়ে গেছে মূল ধান আসলে ছাগলী আছে।